ছাত্ৰ-ছাত্ৰীসকল আজি পুনৰ তোমালোকৰ ওচৰলৈ এটা নতুন পাঠ লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ ঘৰখন চেপ্টাৰ 12। ছাত্ৰ-ছাত্ৰীসকল আমি ঘৰখন বলৰ বিষয়ে আগৰ পাঠটোত আলোচনা কৰিছিলোঁ। ঘৰখন বল হ'ল স্পৰ্শ বল আৰু ঘৰখন বলে বস্তুৰ গতি অৱস্থাৰ পৰিৱৰ্তন ঘটায়। আমি কেইটামান উদাহৰণৰ বিষয়ে আলোচনা কৰোঁ আহাচোন। ব্ৰেক প্ৰয়োগ কৰিলে কিয় যান বাহনৰ গতি কমি যায়? অকল যান বাহনৰ ক্ষেত্ৰতে হয় এনে নহয়, কোনো পৃষ্ঠৰ ওপৰেৰে গতি কৰি থকা যিকোনো বস্তুৰ ওপৰত বাহ্যিক বল প্ৰয়োগ নকৰিলে তাৰ গতি কমি আহি শেষত ৰৈ যায়। মাটিৰ ওপৰেৰে গৈ থকা বল এটা কিছু সময়ৰ পিছত ৰৈ যায়, বা সেইটো তোমালোকে ৰৈ যোৱাটো লক্ষ্য কৰিছা। কলৰ বাকলিৰ ওপৰত ভৰি পৰিলে আমি পিছল খাওঁ বা পিছলি পৰি যাওঁ কিয় বাৰু? তলৰ চিত্ৰখনত দেখুওৱা হৈছে ল'ৰা এজনে কল বাকলিত পিছলি পৰিছে। এখন মসৃণ আৰু তিতি থকা মজিয়াত খোজকঢ়াৰ ক্ষেত্ৰত কিয় অসুবিধাৰ সৃষ্টি হয়? আমি এই সকলোবোৰৰে এটা উত্তৰ বিচাৰি পাম, সেয়া হৈছে ঘৰ্ষণ বল। আৰু এটা আমি চিত্ৰ দেখাইছোঁ। টেবুলৰ ওপৰত থকা কিতাপখন লাহেকৈ ঠেলি দিয়া হৈছে আৰু তেতিয়া কিছুদূৰ যোৱাৰ পাছত কিতাপখন ৰৈ গৈছে। বিপৰীত দিশত একেটা কাৰ্যকে যদি আমি কৰোঁ, অৰ্থাৎ পুনৰবাৰ ঠেলি দিওঁ, একেবাৰে কিতাপখন আকৌ ৰৈ গৈছে। ইয়াৰ কাৰণ হৈছে কিতাপখনৰ গতিৰ বিপৰীতে কিবা এটা বলে ক্ৰিয়া কৰে আৰু এই বলকে আমি ঘৰখন বল বুলি কওঁ। যদি বল বাওঁফাললৈ প্ৰয়োগ কৰা হয় তেন্তে ঘৰখন বলে সোঁফাললৈ ক্ৰিয়া কৰে। যদি সোঁফাললৈ বল প্ৰয়োগ কৰা হয় তেন্তে ঘৰখন বলে বাওঁফাললৈ ক্ৰিয়া কৰে। দুয়োটা ক্ষেত্ৰতে ঘৰখন বলে কিতাপখনৰ গতিৰ বাধা দিছে। ঘৰখন বলে সদায় প্ৰয়োগ বলক বাধা দিয়ে। গতিকে আমি গম পালোঁ পৃষ্ঠখনৰ মসৃণতা ওপৰত ঘৰখন বল নিৰ্ভৰ কৰে। যদি বেছি মসৃণ হয় আমাৰ খোজকঢ়াৰ ক্ষেত্ৰত অসুবিধা হ'ব, গতিকে আমাৰ কাৰণে ঘৰখন বলৰ প্ৰয়োজন হয়। ঘৰখন বলক প্ৰভাৱিত কৰা কাৰকসমূহ। ঘৰখন বলে সদায় প্ৰয়োগ বলক বাধা দিয়ে। ঘৰখন বল আমি স্প্ৰিং টোলাৰ সহায়ত জুখিব পাৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, অকণমান স্প্ৰিং টোলাৰ বিষয়ে জানো আহা। স্প্ৰিং টোলা হৈছে বস্তুৰ ওপৰত ক্ৰিয়া কৰা বলৰ মান জোখা এটা সঁজুলি। ইয়াত এডাল কুণ্ডলীকৃত স্প্ৰিং থাকে। বল প্ৰয়োগ কৰিলে ই প্ৰসাৰিত হয়। ক্ৰমাংকিত স্কেলৰ ওপৰেৰে অহা যোৱা কৰিব পৰা এডাল সূচকৰ সহায়ত এই স্প্ৰিঙৰ প্ৰসাৰণ জোখা হয়। স্কেলত নিৰ্দেশিত সূচকৰ মানেই বলৰ মান বুজায়। কাষৰ চিত্ৰখনত আমি স্প্ৰিং টোলা কেনেদৰে ব্যৱহাৰ কৰা হয় অকণমান চাওঁ আহাচোন। এটা ইটাৰ টুকুৰা তাঁৰৰ এডালেৰে মেৰিয়াই বান্ধি লোৱা হ'ল। এখন স্প্ৰিং টোলাৰ সহায়ত ইটাডোখৰ টানিবলৈ দিয়া হ'ল আৰু কিছু তাত বল প্ৰয়োগ কৰিব লাগিব। ইটাই গতি কৰিবলৈ আৰম্ভ কৰাৰ মুহূৰ্তত স্প্ৰিং টোলাৰ সূচকে দেখুওৱা মান আমি লিখি ৰাখিব লাগিব আৰু এই মানেই মজিয়া আৰু ইটাৰ পৃষ্ঠৰ মাজৰ ঘৰখন মান সূচাব। যিটো মান পাম সেয়াই হৈছে মজিয়াখন আৰু ইটা পৃষ্ঠৰ মাজৰ ঘৰখন বলৰ মান। আৰু এই পৰীক্ষাটো আমি বেলেগ বেলেগ ধৰণেও কৰিব পাৰোঁ। ইটা টুকুৰা কেতিয়াবা পলিথিনেৰে মেৰিয়াইও আমি কৰিব পাৰোঁ। তেতিয়া দুই ক্ষেত্ৰতে স্প্ৰিং টোলাৰ সূচকে মানৰ যিমান দেখাব আগৰ ক্ষেত্ৰত দেখুওৱা মানতকৈ কিছু পাৰ্থক্য হ'ব। ঠিক তেনেদৰে অকণমান খহটা কাপোৰ বা মৰাপাটৰ কাপোৰ এখনেৰে বা বেগেৰেও ইটাডোখৰ মেৰিয়াই আমি স্প্ৰিং টোলাৰ সহায়ত মান জুখিব পাৰোঁ। এই ক্ষেত্ৰতো মান বেলেগ বেলেগ হ'ব, অৰ্থাৎ প্ৰতি ক্ষেত্ৰতে স্প্ৰিং টোলাই বেলেগ বেলেগ মান দেখুৱায়। হেলনীয়া তল প্ৰয়োগ কৰিলে ঘৰখন বলৰ মান কমাব পাৰি। আমি চিত্ৰত দিয়া ক্ৰিয়াকলাপটো চাওঁ আহা। এখন মজিয়া মসৃণ বা টেবুলৰ তল এখন হেলনীয়া কৰি প্ৰস্তুত কৰি লোৱা হ'ল। কিতাপেৰে ভেজা দি এখন কাঠৰ বৰ্ড ইয়াৰ বাবে ব্যৱহাৰ কৰিব পাৰা।
হেলনীয়া তলৰ ওপৰত যিকোনো এটা স্থানক ধৰা ক বিন্দুত চিন এটা দিয়া আৰু এতিয়া এই বিন্দুৰ পৰা এটা পেঞ্চিল বেটাৰী বাগৰি যাবলৈ দিয়া। স্থিৰ অৱস্থালৈ অহাৰ আগে ই টেবুলৰ ওপৰেদি কিমান দূৰত্ব অতিক্ৰম কৰিছে সেইটো তোমালোকে মন কৰা বা লিপিবদ্ধ কৰি লোৱা। এতিয়া টেবুলৰ ওপৰত এখন কাপোৰ পাৰা আৰু কাপোৰখনত যাতে ভাঁজ নাথাকে বা কোনো ধৰণৰ বাধাৰ সৃষ্টি নহয় কথাটো মন কৰিবা। আকৌ পুনৰ পেঞ্চিল বেটাৰীটো তাৰ ওপৰেদি পাৰ হৈ যাবলৈ দিয়া। পুনৰবাৰ কিমান দূৰলৈ গতি কৰিলে তাক লক্ষ্য কৰা। আৰু কেতিয়াবা আমি বালি পাৰিও বালিৰ তৰপ এটা দিও এই পৰীক্ষাটো কৰিব পাৰোঁ। আচলতে কোনটো ক্ষেত্ৰত পেঞ্চিল বেটাৰীটোৱে কিমান দূৰ অতিক্ৰম কৰিছে সেইটোহে আমাৰ লক্ষণীয় বিষয় হ'ব। আচলতে কিহৰ কাৰণে বেটাৰীটোৰ গতি বা অতিক্ৰম কৰা দূৰত্বৰ কিছু পাৰ্থক্য দেখিবলৈ পোৱা গ'ল। আচলতে ইয়াত পৃষ্ঠৰ মসৃণতাই প্ৰভাৱ পেলাইছে। সংস্পৰ্শত থকা পৃষ্ঠ দুখনৰ অসমতাৰ বাবে ঘৰ্ষণ বল সৃষ্টি হয়। আনকি অতি মসৃণ যেন লগা পৃষ্ঠটো যথেষ্ট সংখ্যক সূক্ষ্ম অসমতা থাকে। দুখন পৃষ্ঠ পৰস্পৰ সংস্পৰ্শত থাকিলে অসমতা বা খলা বোমাবোৰৰ খাজে খাজে মিলি যায় আৰু পৃষ্ঠ দুখন খাপ খাই ধৰে। আমি যদি এখন পৃষ্ঠক ইখনৰ ওপৰেৰে গতি কৰিবলৈ চেষ্টা কৰোঁ তেন্তে পৃষ্ঠ দুখন খাপ খাই থকা অৱস্থাৰ পৰা মুক্ত কৰিবলৈ বল প্ৰয়োগ কৰিব লাগিব। খহটা পৃষ্ঠ খলা বোমা অসমতাৰ পৰিমাণ বেছি, গতিকে খহটা পৃষ্ঠ এখনৰ ঘৰ্ষণ বলৰ মানো বেছি হয়। আনটো চিত্ৰত দেখুওৱা হৈছে এটা গধুৰ বাক্য স্থানান্তৰ কৰোঁতে আমাৰ কেনেকুৱা ধৰণৰ লাগিব বাৰু। আৰু এই অভিজ্ঞতা যদি নাই হোৱা তোমালোকে কৰি চাব পাৰা কোনটো বেছি সহজ হ'ব, স্থিৰ অৱস্থাত থকা বাকচটো গতি কৰিবলৈ নে ইতিমধ্যে গতি লাভ কৰি থকা বাকচটোৰ গতি বৰ্তাই ৰাখিবলৈ। স্থিৰ অৱস্থাত থকা বস্তু এটাই গতি লাভ কৰাৰ মুহূৰ্তত ঘৰখন অতিক্ৰম কৰিবলৈ প্ৰয়োজন হোৱা বলেই স্থিতি ঘৰখনৰ জোখ। আনহাতে এটা বস্তু সমদ্ৰুতিৰে গতি কৰি থাকিবলৈ বস্তু এটাৰ প্ৰয়োজন হোৱা বলেই পিছল ঘৰখনৰ জোখ। অৰ্থাৎ গতি কৰি থকা বাকচটো আমি গতি কৰাবলৈ আমাক বেছি বলৰ প্ৰয়োজন নহ'ব। যেতিয়া বাকচটোৱে গতি কৰিবলৈ আৰম্ভ কৰে তেতিয়া ইয়াৰ পৃষ্ঠৰ স্পৰ্শবিন্দুসমূহৰ মজিয়াৰ স্পৰ্শবিন্দুসমূহৰ লগত সংলগ্ন হ'বলৈ পৰ্যাপ্ত সময় নাপায়। সেয়েহে পিছল ঘৰখন স্থিতি ঘৰখনতকৈ কিছু পৰিমাণে কম হয়। এইবাবে স্থিতিশীল বস্তু এটাতকৈ গতি কৰি থকা বস্তু এটাৰ গতি বৰ্তাই ৰাখিবলৈ বেছি সহজ। ঘৰখন এটা প্ৰয়োজনীয় আপদ। কেইটামান উদাহৰণ মন কৰোঁ আহাচোন। মাটিৰ কলহ এটা ধৰিবলৈ বেছি সহজ হ'বনে কাঁচৰ গিলাচ এটা ধৰি ৰাখিবলৈ বেছি সহজ হ'ব? যদি কাঁচৰ গিলাচটোৰ বাহিৰফালে পিচিলক দ্ৰব্য বা তেল লাগি থাকে তেতিয়াহ'লে আমাৰ ধৰিবলৈ সহজ হ'বনে টান হ'ব বাৰু? ঘৰখন নহ'লে কলম অথবা পেঞ্চিলেৰেও আমি লিখিব নোৱাৰোঁ। ঘৰখন নাথাকিলে গতি আৰম্ভ কৰা বস্তু এটা কেতিয়াও ৰবলৈ সক্ষম নহ'ব। ৰাস্তা আৰু যান বাহনৰ চকাৰ মাজত ঘৰখন যদি নাথাকিলেহেঁতেন তেনেহ'লে যান বাহনৰ গতি আৰম্ভ কৰি সমাপ্তি বা দিশৰ পৰিৱৰ্তন কেতিয়াও সম্ভৱ নহ'লহেঁতেন। ঘৰখন নহ'লে আমি লিখিব নোৱাৰোঁ। ঘৰখন নহ'লে আমি চিত্ৰত দেখুওৱাৰ দৰে বেৰত গজাল মাৰিব নোৱাৰোঁ। ঘৰখনৰ বাবেই বেৰত গজাল এটা লাগি ধৰে। ঘৰখন নহ'লে আমি খোজকাঢ়িব নোৱাৰিম, খেলা ধূলা কৰিব নোৱাৰিম, বিভিন্ন কাৰ্য যেনে আমি বৰ্ডতো লিখিব নোৱাৰিম। গতিকে আমাৰ বাবে ঘৰখন খুব প্ৰয়োজনীয়। আনহাতে ঘৰখন আমাৰ বাবে এবিধ আপদ। ই স্ক্ৰু, বল বিয়াৰিং অথবা জোতাৰ তলি চিত্ৰত দেখুওৱাৰ দৰে সকলো বস্তুৱে ক্ষয় নিয়ায়। তোমালোকে কেতিয়াবা ৰেল ষ্টেচনত মন কৰিছানে? ৰেল ষ্টেচনৰ ৰেলপথৰ ওপৰত দিয়া সেতুবোৰ ক্ষয় যায় আৰু চিৰিবোৰো ক্ষয় যোৱা দেখিবা। এয়া ঘৰখনৰ কাৰণেই সম্ভৱ হৈছে। ঘৰখনে তাপ উৎপন্ন কৰিব পাৰে। কেইমিনিটমানৰ বাবে আমাৰ হাতৰ তলুৱাখন জোৰেৰে ঘঁহি থাকিলে আমি তাপ অনুভৱ কৰোঁ। এডাল জুইশলাৰ কাঠি খহটা পৃষ্ঠৰ ওপৰত ঘঁহিলে জুই জ্বলা তোমালোকে নিশ্চয় মন কৰিছা। মিক্সাৰ এটা কেইমিনিটমানৰ বাবে চলাচল চলালে
তার পাত্রটো গরম হয়ে যায়। তোমালোকে বাৰু এটো মন কৰিছানে? ঘৰখনে তাপ উৎপন্ন কৰে। দৰাচলতে মেচিন এটা চলালে উৎপন্ন হোৱা তাপে যথেষ্ট শক্তি নষ্ট কৰে। ঘৰখনৰ বৃদ্ধি আৰু হ্ৰাস। তোমালোকে বাৰু কেতিয়াবা মন কৰিছানে, নতুন জোতা এযোৰ কিনি আনিলে তলিখনত সুন্দৰভাৱে খাঁচ কটা থাকে, ই কিয় কৰা হয় বাৰু? জোতাৰ তলিয়ে মজিয়াত খোপনি পুতিবৰ বাবে এইবোৰ কৰা হয়, আৰু যাতে আমি নিৰাপদে খোজকাঢ়িব পাৰোঁ। একেদৰে মটৰগাড়ী, ট্ৰাক, বুলডজাৰ আদিৰ খাঁচ কটা চকাই মাটিত খোপনি পুতিব পাৰে। আমি চাইকেল, মটৰগাড়ী আৰু ব্ৰেক প্ৰণালীত ব্ৰেক পেড ব্যৱহাৰ কৰি ঘৰখন বৃদ্ধি কৰোঁ। তোমালোকে চাইকেল চলাই থাকোঁতে ব্ৰেক পেডে চাইকেলৰ চকা স্পৰ্শ নকৰে, কিন্তু যেতিয়া তুমি ব্ৰেক লিভাৰত হেঁচা দিয়া, তেতিয়া ব্ৰেক পেডে ঘৰখনৰ বাবে চকাৰ গতি বাধাগ্ৰস্ত কৰে, ফলত চকাৰ গতি বন্ধ হয়। জিমনাষ্টসকলে ভালকৈ খোপনি ৰাখিবৰ বাবে ঘৰখন বৃদ্ধি কৰিবলৈ দুয়োখন হাততে কিছুমান খহটা গুড়ি পদাৰ্থ ব্যৱহাৰ কৰে। যি কি নহওক, কিছুমান ক্ষেত্ৰত ঘৰখন অবাঞ্ছনীয় আৰু আমি ইয়াক কমাব বিচাৰোঁ। কেৰম বৰ্ডত কিছুমান মিহি পাউডাৰ ছটিয়াই লোৱা হয় যাতে ঘৰখন কম হয়। দুৱাৰৰ কব্জাত কেইটোপালমান তেল দিলে দুৱাৰখন অতি সহজে লৰচৰ কৰিব পাৰি। আমি ব্যৱহাৰ কৰা বিভিন্ন সঁজুলি যেনে চাইকেল অথবা গাড়ীৰ এখনৰ মিস্ত্ৰীয়ে গাড়ীখন লৰচৰ কৰা সঁজুলিসমূহৰ মাজত গ্ৰীচ ব্যৱহাৰ কৰে। যন্ত্ৰৰ লৰচৰ কৰা অংশসমূহৰ মাজত তেল, গ্ৰীচ বা গ্ৰেফাইট আদি ব্যৱহাৰ কৰিলে তাত এটা পাতল তৰপৰ সৃষ্টি হয় আৰু লৰচৰ কৰা পৃষ্ঠসমূহে পোনপটীয়াকৈ পৰস্পৰে ঘঁহনি নাখায়। ফলস্বৰূপে পৃষ্ঠৰ খলাবোমাবোৰ খাপ খাই যোৱাৰ প্ৰৱণতা বহু পৰিমাণে হ্ৰাস হয়। গতিৰ প্ৰকৃতিও মসৃণ হয়। ঘৰখন কমোৱাৰ এনেবোৰ পদাৰ্থক পিচিলক বা লুব্ৰিকেণ্ট বোলা হয়। কিছুমান মেচিন আকৌ তেলজাতীয় পিচিলক ব্যৱহাৰ কৰিব নোৱাৰি। তেনে ক্ষেত্ৰত লৰচৰ কৰা অংশবোৰৰ মাজত বায়ুৰ গাদীজাতীয় তৰপ এটা ব্যৱহাৰ কৰি ঘৰখন কমোৱা হয়। চকাই ঘৰখন কমায়। চকা ব্যৱহাৰ কৰি চুটকেচ এটা টানি নিবলৈ সুবিধা হয়। কেইডালমান ঘূৰণীয়া চুঙাকৃতিৰ পেঞ্চিল লৈ এখন গধুৰ কিতাপ তাৰ ওপৰত দি আমি সহজে বগৰাই নিবলৈ পাৰোঁ। এঠাইৰ পৰা আন ঠাইলৈ নিয়াত আমাৰ এই ক্ষেত্ৰত সহজ হয়, কিন্তু কিতাপখন দাঙি নিবলৈ গধুৰ হোৱাৰ বাবে আমাৰ বাবে কিছু অসুবিধাৰ সৃষ্টি হয়। যেতিয়া বস্তু এটাৰ কোনো পৃষ্ঠৰ ওপৰেৰে বাগৰি যায়, তেতিয়া ইয়াৰ গতিৰ বিপৰীতে সৃষ্টি হোৱা বাধাক ঘূৰ্ণীঘৰখন বোলে। বাগৰি গ'লে ঘৰখন কম হয়। এখন পৃষ্ঠৰ ওপৰেৰে বস্তু এটা চোঁচৰাই নিয়াতকৈ বগৰাই নিবলৈ আমাৰ পক্ষে সহজ হয়। চকা লগাই বয় বস্তুৰ টোপোলা টানি নিওঁতে আমাৰ বাবে সুবিধা হয়, কাৰণ তেতিয়া ঘৰখনৰ মান কম হয়। গতিকে আমাৰ চকাৰ আৱিষ্কাৰে মানৱ জাতিৰ এক অন্যতম সুবিধা কৰি দিলে, যাৰ ফলত আমাৰ ঘৰখন বল কমকৈ হয়। যিহেতু ঘূৰ্ণীঘৰখন পিছল ঘৰখনতকৈ কম, সেয়ে প্ৰায়ভাগ যন্ত্ৰতে বল বিয়াৰিং ব্যৱহাৰ কৰি পিছলি যোৱা গতিক ঘূৰ্ণীঘৰ গতিলৈ পৰিৱৰ্তন কৰা হয়। চাইকেল, চিলিং ফেন আদিৰ ধুৰা আৰু চকাৰ মাদলীৰ মাজত বল বিয়াৰিং ব্যৱহাৰ কৰাটো ইয়াৰ এটা উদাহৰণ। তৰল ঘৰ্ষণ, অৰ্থাৎ তৰল পদাৰ্থই প্ৰয়োগ কৰা বলকে তৰল ঘৰ্ষণ বুলি কোৱা হয়। আমি জানো বায়ু যথেষ্ট পাতল, তথাপি ইয়াৰ মাজেৰে যোৱা বস্তুৰ ওপৰত ই ঘৰ্ষণ বল প্ৰয়োগ কৰে। একেদৰে পানী আৰু আন জুলীয়া পদাৰ্থয়ো ইহঁতৰ মাজেৰে যোৱা বস্তুৰ ওপৰত ঘৰ্ষণ বল প্ৰয়োগ কৰে। আমি বিজ্ঞানত গেছীয় আৰু জুলীয় পদাৰ্থক তৰল পদাৰ্থ বুলি কওঁ। গতিকে তৰল পদাৰ্থই ইয়াৰ মাজেৰে যোৱা সকলো বস্তুৰ ওপৰতে ঘৰ্ষণ বল প্ৰয়োগ কৰে। তৰল পদাৰ্থই প্ৰয়োগ কৰা ঘৰ্ষণ বলক আমি টনা বল বুলিও ক'ব পাৰোঁ। তৰল পদাৰ্থত থকা কোনো বস্তুৰ ওপৰত প্ৰয়োগ হোৱা ঘৰ্ষণ বল বস্তুটোৰ তৰল পদাৰ্থৰ সাপেক্ষে থকা দ্ৰুতিৰ ওপৰত নিৰ্ভৰ কৰে। বস্তুটোৰ আকৃতি আৰু তৰল পদাৰ্থৰ প্ৰকৃতিৰ ওপৰতো ঘৰ্ষণ বল নিৰ্ভৰশীল।
এটা কথা মন কৰিবলগীয়া, তৰল পদাৰ্থৰ মাজেৰে গতি কৰা বস্তুৱে সিহঁতৰ ওপৰত ক্ৰিয়াশীল ঘৰ্ষণক পৰাভূত কৰিব পাৰিব লাগিব। এই প্ৰক্ৰিয়াত সিহঁতৰ শক্তি ক্ষয় হয়, সেইকাৰণে ঘৰ্ষণ কমোৱাৰ বাবে ব্যৱস্থা ল'ব লগা হয়। এই উদ্দেশ্যে বস্তুবোৰক কিছুমান বিশেষ আকৃতিও দিবলগীয়া হয়। বিজ্ঞানীসকলে এই ধাৰণাটো প্ৰকৃতিৰ পৰাই পাইছিল। চৰাই আৰু মাছে অনবৰতে তৰল পদাৰ্থৰ মাজেৰে যাব লগা হয়। চৰাইয়ে বায়ুত উৰে আৰু মাছে অনবৰত পানীত সাঁতুৰি থাকে। ঘৰখন অতিক্ৰম কৰোঁতে হোৱা শক্তি ক্ষয় কমাবৰ বাবে সিহঁতৰ শৰীৰৰ আকৃতি সমুচিত ৰূপলৈ বিৱৰ্তিত হৈছে। তোমালোকে বাৰু উৰাজাহাজৰ আকৃতি মন কৰিছানে? উৰাজাহাজৰ আকৃতি আমি উৰি থকা চৰাই এটাৰ আকৃতিৰ লগত একে সাদৃশ্য বিচাৰি পাওঁ। দৰাচলতে সকলো যান বাহনেই বিশেষ আকৃতিত প্ৰস্তুত কৰা হয় যাতে তৰল পদাৰ্থৰ ঘৰ্ষণ হ্ৰাস কৰিব পৰা যায় আৰু সিহঁতি নিজৰ দ্ৰুতি বৃদ্ধি কৰি গন্তব্যস্থানত উপনীত হ'ব পাৰে।